সন্ধিয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো প্ৰিয়ব্ৰত হাজৰিকাই। আজি প্ৰধান বাতৰিৰ ভিতৰত আছে প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ চিতাভস্ম আজি ব্ৰহ্মপুত্ৰকে ধৰি দেশৰ মুঠ 11খন নদীৰ বিভিন্ন ঘাটত বিসৰ্জন, মেঘালয়ৰ দক্ষিণতোৰা আৰু ৰাণীকৰ বিধানসভা সমষ্টিত কটকটীয়া নিৰাপত্তাৰ মাজত আজি শান্তিপূৰ্ণভাৱে উপ নিৰ্বাচনৰ ভোটগ্ৰহণ, নগাঁৱৰ জখলাবন্ধাৰ পৰা বোকাখাটৰ নুমলীগড়লৈকে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ফ্লাই অভাৰ নিৰ্মাণৰ সপক্ষে ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণৰ ৰায়, প্ৰবীণ সাংবাদিক, লিখক আৰু মানৱ অধিকাৰ কৰ্মী তথা প্ৰাক্তন সাংসদ কুলদীপ নায়াৰৰ দেহাৱসান আৰু ইণ্ডোনেছিয়াত চলি থকা অষ্টাদশ এছিয়ান গেমছত ভাৰতৰ এতিয়ালৈকে 4টা স্বৰ্ণ, 4টা ৰূপৰ পদককে ধৰি মুঠ 17টা পদক অৰ্জন। দেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ চিতাভস্ম আজি মুঠ 11খন নদীৰ বিভিন্ন ঘাটত বিসৰ্জন দিয়া হয়। অসমৰ গুৱাহাটী, ধুবুৰী আৰু ডিব্ৰুগড়ত ব্ৰহ্মপুত্ৰ আৰু শিলচৰত বৰাক নৈৰ বুকুত জিলা প্ৰশাসন, ভাৰতীয় জনতা পাৰ্টী দলৰ নেতা কৰ্মী আৰু গুণমুগ্ধৰ উপস্থিতিত ভাৰত ৰত্নগৰাকীৰ চিতাভস্ম বিসৰ্জন দিয়া হয়। গুৱাহাটীৰ হেঙেৰাবাৰীত থকা ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যালয়ৰ পৰা চানমাৰী, শিলপুখুৰী, লতাশিল, ফাঁচীবজাৰ হৈ আজি চিতাভস্ম বিসৰ্জন যাত্ৰা সামৰণিৰ পাছত ব্ৰহ্মপুত্ৰৰ নদীত চিতাভস্ম বিসৰ্জন দিয়া হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি ভালেমান বিশিষ্ট ব্যক্তিয়ে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে। আনহাতে প্ৰয়াত প্ৰধানমন্ত্ৰীগৰাকীক শেষ শ্ৰদ্ধা জ্ঞাপনৰ বাবে ডিব্ৰুগড় জিলা প্ৰশাসন আৰু ডিব্ৰুগড় চহৰৰ চৌকিডিঙি খেলপথাৰত এক ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আৰু সৰ্বধৰ্মীয় প্ৰাৰ্থনাৰ আয়োজন কৰা হয়। সন্ধিয়া 5 বজাত চৌকিডিঙি খেলপথাৰৰ পৰা কাছাৰী ঘাটলৈকে শান্তি সমদল কৰি ব্ৰহ্মপুত্ৰত চিতাভস্ম বিসৰ্জন দিয়া হয়। ধুবুৰী জিলাতো বিলাসীপাৰা চহৰৰ পৰা সমদল কৰি নেতাই ঢুপনি ঘাটত প্ৰয়াত বাজপেয়ীৰ চিতাভস্মৰ বিসৰ্জন দিয়া হয়। মণিপুৰতো প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ চিতাভস্ম আজি মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ইম্ফল নদীত বিসৰ্জন দিয়ে। মেঘালয়, দক্ষিণতোৰা আৰু ৰাণীকৰ বিধানসভা সমষ্টিত আজি কটকটীয়া নিৰাপত্তাৰ মাজত শান্তিপূৰ্ণভাৱে উপ নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত হৈ যায়। আজি পুৱা 7 বজাৰ পৰা বিয়লি 5 বজালৈকে অনুষ্ঠিত এই নিৰ্বাচনত দক্ষিণতোৰা আসনখনত প্ৰায় 73% আৰু ৰাণীকৰ বিধানসভা আসনখনত প্ৰায় 83% ভোটদাতাই ভোটদান কৰিছে। ৰাজ্যিক নিৰ্বাচন আয়ুক্তৰ জনোৱা মতে দুয়োখন আসনতে এতিয়াও কেতবোৰ দুৰ্গম অঞ্চলৰ পৰা ভোটদাতাৰ সংখ্যাৰ তথ্য আহিবলৈ বাকী আছে আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত ভোটদাতাৰ সংখ্যা কিছু বৃদ্ধি পাব পাৰে। অহা 27 আগষ্টত আজি এই নিৰ্বাচনৰ ভোট গণনা কৰা হ'ব। পশ্চিম গাৰোপাহাৰ জিলাৰ দক্ষিণতোৰা সমষ্টিত আজি 37টা ভোটগ্ৰহণ কেন্দ্ৰত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাকে ধৰি 4জন প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় হ'ব। এই আসন কেইখনত নেশ্যনেল পিপুলছ পাৰ্টীৰ হৈ কনৰাড চাংমা, কংগ্ৰেছৰ চাৰ্লটে ডব্লিউ মমিন আৰু দুগৰাকী নিৰ্দলীয় প্ৰাৰ্থী জোন লেছলিকে চাংমা আৰু ক্ৰিছ কাবুলে চাংমাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আনহাতে দক্ষিণ পশ্চিম খাচীপাৰা জিলাৰ ৰাণীকৰ বিধানসভা আসনখনত 65টা কেন্দ্ৰত ভোটদাতাই 4জন প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য নিৰ্ণয় কৰিব। আসনখনত নেশ্যনেল পিপুলছ পাৰ্টী চমুকৈ এন পি পিৰ হৈ মাৰ্টিন এম ডাংগো, ইউ ডি পিৰ পীয়ুষ মাৰৱেইন, পিপুলছ ডেমক্ৰেটিক ফ্ৰণ্টৰ পি এন শ্যাম আৰু কংগ্ৰেছৰ হৈ জে কিউ চাংমাই প্ৰতিদ্বন্দ্বিতা কৰিছে। ৰাষ্ট্ৰীয় সেউজ ন্যায়াধীকৰণে নগাঁৱৰ জখলাবন্ধাৰ পৰা বোকাখাটৰ নুমলীগড়লৈকে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ফ্লাই অভাৰ নিৰ্মাণৰ সপক্ষে ৰায়দান কৰিছে। ন্যায়াধীকৰণে এই পথছোৱাৰ ওপৰেদি ফ্লাই অভাৰ নিৰ্মাণৰ বাবে 3 মাহৰ ভিতৰতেই বিতং প্ৰকল্প প্ৰতিবেদন চমুকৈ ডি পি আৰ প্ৰস্তুত কৰিবলৈ নিৰ্দেশ দিছে। এই পথছোৱা সম্প্ৰসাৰণ তথা ফ্লাই অভাৰ নিৰ্মাণৰ বিৰুদ্ধে সেউজ ন্যায়াধীকৰণত দাখিল কৰা এটা গোচৰৰ ৰায়দান কৰি ন্যায়াধীকৰণে এই নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে বৃহত্তৰ কাজিৰঙা মানৱ সম্পদ আৰু সুৰক্ষা সমিতিয়ে ঘাইপথটোৰে যোৱা কাজিৰঙাৰ কাষেৰে যোৱা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথছোৱা 4-লেনলৈ উত্তৰণ ঘটোৱাৰ দাবী তুলি আহিছে। মণিপুৰত মণিপুৰ বিশ্ববিদ্যালয়ত নিয়মীয়া কাম কাজ আজিৰে পৰা পুনৰ আৰম্ভ হৈছে। উপাচাৰ্যগৰাকীক অপসাৰণৰ দাবীত বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থা আৰু শিক্ষক কৰ্মচাৰী সন্থাই বিগত 85 দিন ধৰি চলাই থকা আন্দোলন সদ্যহতে স্থগিত ৰাখিছে।
আন্দোলনরত বিশ্ববিদ্যালয় কমিটির দাবীবোৰ কেন্দ্রীয় মানব সম্পদ উন্নয়ন মন্ত্রালয়ে মানি লওয়ার পরিপ্রেক্ষিতত তেওঁলোকে সদ্যহতে এই আন্দোলন প্রত্যাহার কৰিছে আৰু ইয়াৰ ফলত 85 দিনৰ মূৰত আজিৰে পৰা বিশ্ববিদ্যালয়খনৰ কাম কাজ পুনৰ আৰম্ভ হৈছে। কেন্দ্রীয় মানব সম্পদ উন্নয়ন মন্ত্রালয়ে উপাচার্য এ বি পাণ্ডে বৃহৎ পৰিমাণৰ বিত্তীয় আৰু প্ৰশাসনিক খেলিমেলি কৰা বুলি উঠা অভিযোগ সন্দৰ্ভত মেঘালয় উচ্চ ন্যায়ালয়ৰ এজন অৱসৰ প্ৰাপ্ত মুখ্য ন্যায়াধীশ টি নন্দ কুমাৰক লৈ এখন উচ্চ পৰ্যায়ৰ কমিটীৰ দ্বাৰা তদন্ত কৰোৱাৰ বাবে সন্মত হৈছে আৰু উপাচাৰ্যগৰাকীক বৰ্তমান বাধ্যতামূলক ছুটীত ৰাখিছে। মণিপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্থাৰ সভাপতিগৰাকীয়ে কৈছে যে তেওঁলোকে সদ্যহতে নিজৰ আন্দোলন স্থগিত ৰখাৰ পৰিপ্ৰেক্ষিতত আজিৰে পৰা বিশ্ববিদ্যালয়খনৰ পাঠদানকে ধৰি সকলো কাম কাজ নিয়মীয়াকৈ আৰম্ভ হৈছে। ৰাজ্যপাল জগদীশ মুখীয়ে অহা 28 আগষ্টত বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল চমুকৈ BTC পৰিষদৰ অধিৱেশনৰ আহান জনাইছে। দিনৰ 10 বজাৰ পৰা পৰিষদৰ সভাগৃহত এই অধিৱেশন অনুষ্ঠিত হ'ব বুলি BTCLA সচিব সনাতন ডেকাই প্ৰকাশ কৰিছে। প্ৰবীণ সাংবাদিক লিখক আৰু মানৱ অধিকাৰ কৰ্মী তথা প্ৰাক্তন সাংসদ কুলদীপ নায়াৰৰ আজি নতুন দিল্লীত প্ৰহলক প্ৰাপ্তি ঘটিছে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 95 বছৰ। ইণ্ডিয়ান এক্সপ্ৰেছ বাতৰি কাকতৰ প্ৰাক্তন সম্পাদক নায়াৰে বিয়ণ্ড দ্য লাইন্স ইণ্ডিয়া আফটাৰ নেহৰু আৰু ইমাৰ্জেঞ্চি ৰিটোলকে ধৰি 15খন গ্ৰন্থৰ লেখক আছিল। জৰুৰীকালীন অৱস্থাৰ সময়ত প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদ কৰাত তেওঁ নেতৃত্ব দিয়াৰ বাবে আভ্যন্তৰীণ নিৰাপত্তা ৰক্ষণাবেক্ষণ আইনৰ অধীনত তেওঁ কাৰাগাৰতো ৰখা হৈছিল। 2015 চনত ৰামনাথ গোৱেংকা এক্সিলেঞ্চ বঁটাৰ অষ্টম সংস্কৰণত সাংবাদিকৰ ক্ষেত্ৰত আগবঢ়োৱা বৰঙণিৰ বাবে তেওঁক জীৱনজোৰা সাধনা বঁটাৰে সন্মানিত কৰা হৈছিল। 1990 চনত তেওঁ ব্ৰিটেইনত ভাৰতৰ উচ্চায়ুক্ত হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ লগতে তেওঁ ৰাজ্যসভাৰো সদস্য আছিল। আনহাতে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে কুলদীপ নায়াৰৰ মৃত্যুত শোক প্ৰকাশ কৰি কৈছে যে জৰুৰীকালীন অৱস্থাৰ সময়ত তেওঁ গণতন্ত্ৰৰ হকে যুঁজ দিছিল। ৰাষ্ট্ৰপতিগৰাকীয়ে এটা টুইটৰ জৰিয়তে কৈছে যে পঢ়ুৱৈ সকলে তেওঁৰ অভাৱ অনুভৱ কৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কুলদীপ নায়াৰৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে। এটা টুইটৰ জৰিয়তে মোদীয়ে কৈছে যে জৰুৰীকালীন অৱস্থাৰ বিৰুদ্ধে দৃঢ়ভাৱে থিয় দিছিল আৰু ৰাজহুৱা সেৱা তথা উৎকৃষ্ট ভাৰতৰ বাবে তেওঁৰ প্ৰতিশ্ৰুতিবদ্ধতাক সদায় স্মৰণ কৰা হ'ব। তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী কৰ্ণেল ৰাজ্যবৰ্ধন ৰাথোড়েও প্ৰবীণ সাংবাদিক কুলদীপ নায়াৰৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰিছে। আনহাতে নায়াৰৰ মৃত্যুত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে গভীৰ শোক প্ৰকাশ কৰিছে। এক শোকবাৰ্তাত মুখ্যমন্ত্ৰী সোণোৱালে কৈছে যে জীৱনকালত প্ৰয়াত কুলদীপ নায়াৰে সাংবাদিকতাৰ ক্ষেত্ৰখনত এগৰাকী নিষ্ঠাবান সাংবাদিক হিচাপে দায়বদ্ধতাৰে যি অৰিহণা আগবঢ়াই গল সেয়া ভাৰতবাসীয়ে সদায় শ্ৰদ্ধাৰে স্মৰণ কৰিব। তদুপৰি এগৰাকী দায়বদ্ধ নিবন্ধকাৰ হিচাপেও প্ৰয়াত নায়াৰে বিভিন্ন শিতানত নিবন্ধ ৰচনাৰে জনসাধাৰণৰ বৌদ্ধিক চিন্তা জাগ্ৰত কৰাৰ ক্ষেত্ৰত ভালেখিনি অৰিহণা আগবঢ়াই গৈছে। মানৱ অধিকাৰৰ এগৰাকী অগ্ৰণী কৰ্মী হিচাপে মানৱ অধিকাৰ সুৰক্ষিতকৰণৰ দিশটো এগৰাকী পুৰুষ সাংবাদিকৰ অৱদান উল্লেখনীয়। ৰাজ্যৰ এগৰাকী আগশাৰীৰ সুৰকাৰ সংগীত শিল্পী প্ৰসিদ্ধ ক্লেৰিয়নেট বাদক অৰবিন্দ শৰ্মাৰ আজি পুৱা ডিব্ৰুগড়ৰ এখন ব্যক্তিগত চিকিৎসালয়ত পৰলোকপ্ৰাপ্তি ঘটে। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 70 বছৰ। আকাশবাণী ডিব্ৰুগড় কেন্দ্ৰত প্ৰতিষ্ঠা কালৰে পৰাই কৰ্মৰত শৰ্মা ভ্ৰাম্যমান থিয়েটাৰ জগতৰ লগতো জড়িত হৈ আছিল। ইণ্ডোনেছিয়াত চলি থকা অষ্টাদশ এছিয়ান গেমছত ভাৰতে এতিয়ালৈকে 17টা পদক অৰ্জন কৰিছে। ইয়াৰ ভিতৰত 7টা সোণ, 4টা সোণ, 4টা ৰূপ আৰু 9টা ব্ৰঞ্জৰ পদক অৰ্জন কৰিছে। শ্বুটিং মল্লযুঁজ উচ্চ শাখাত প্ৰতিযোগীসকলে এই সফলতা লাভ কৰে। আনহাতে আৰ্চাৰ অতনু দাসে পুৰুষৰ একক শাখাৰ ৰিকাৰ্ভ খেলৰ কোৱাৰ্টাৰ ফাইনেলৰ পৰা বিদায় ল'বলগীয়া হৈছে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰি কেইটামান থুৰতে আকৌ এবাৰ পঢ়ি দিছো। প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ চিতাভস্মৰ আজি ব্ৰহ্মপুত্ৰকে ধৰি দেশৰ মুঠ 11খন নদীৰ বিভিন্ন ঘাটত বিসৰ্জন। মেঘালয়ৰ দক্ষিণতোৰা আৰু ৰাণীকৰ বিধানসভা সমষ্টিত কটকটীয়া নিৰাপত্তাৰ মাজত শান্তিপূৰ্ণভাৱে উপ নিৰ্বাচনৰ ভোটগ্ৰহণ অনুষ্ঠিত। প্ৰবীণ সাংবাদিক লিখক আৰু মানৱ অধিকাৰ কৰ্মী তথা প্ৰাক্তন সাংসদ কুলদীপ নায়াৰৰ দেহাৱসান আৰু ইণ্ডোনেছিয়াত চলি থকা অষ্টাদশ এছিয়ান গেমছত ভাৰতৰ এতিয়ালৈকে 4টা সোণ, 4টা ৰূপৰ পদককে ধৰি মুঠ 17টা পদক অৰ্জন। আমাৰ আজি সন্ধিয়াৰ আঞ্চলিক বাতৰি ইমানতে শেষ হ'ল।